এলাকায় আগ বহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আব সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক্স ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। কিন্তু বেশি ভাগে কৰুয়ে দাসন ও সারে জানে তো সারক লাগাল পাও নয় ও কেসটো মানে বিরেন ঠিক কৈছি খুড়াই আয়োগৰ ভূমিকাই গাঁওবাসী ৰাজ্যবাসী আনকি চৰকাৰক হিলে দিব তুমিও বৰকে ফটৰ ফটৰ কৰা হামাই মই কৈ আছো না কক আপনিয়ে কক জেঠী আৰু বৌ বুজলি অ শুনক ৰীতাই যি কৰে যি কয় আপোনালোকে মাত্ৰ হয় ভৰ দি যাব আগদিন নহয় আগদিন চৰকাৰৰ গাদীৰ খুটা হিলি যাব লৈৰিব তেতিয়াহে পাব কি পাম হলা আমি ঘূৰে পাম জানো কি কথা পাতিছে তোমাৰ কাৰণে গুড নিউজ টো কি সুতিয়াছা তোমাক পছন্দ হৈছে কি হল তোমাৰ ভাল লগা নাই লাগিছে মানে বিয়াখন হ'ব তোমাৰ মুখৰ আনন্দ দেখা নাই যে কিয় বিয়া চিয়ৰ বুলি গম পালে ছোৱালীবোৰৰ মনত শংকাৰ ভাৱ এটাও থাকে যে অঁ কিন্তু বিয়াটো হ'বই লাগিব ব'লাচোন আমি চুতীয়া চাহহঁতৰ ওচৰতে বহোগৈ জেহাত ঘোষণা কৰে কি ঘোষণা কৰে কৰি থাকক কথা হল প্ৰপাৰ মানুহজন থাকিলে ভাল হয় আৰু বৰলাটো কথা নাই দিয়াচোন পোষ্টাবিছৰ পিয়নে যা চিঠি তাৰে হাততে যে তুলি দিব লাগিব কোনো কথা নাই ঘৰত কোনোবা হাতত দি আহিলি হল আৰু ঘৰত যদি কোনো নাথকে তেতিয়া বাৰান্দা পেলাই থৈ আহিলি হব বাৰিতা কি মজাৰ কথা কৈছ মিলত দে চিন্তা বাই এতিয়া আপুনি কি দিয়া দে মই কবাৰ হলি অ বুদেদা চুতীয়াদা ক'ত গেছি হে নাজানো নহয় এনে ওলাই গৈছে চাগে ক'ত যাব আৰু এম এ পাছ মূৰৰ ওপৰত বহি লৈছি হলিও মই কিবা তোমাৰ কথাগিলাখান শুনিলে হাঁহিটো ৰখাবা নোৱাৰা হৈ যাওঁ ঐতা কি কৰিবা চিঠিখন ঘৰৰ মানুহ হাতত দিবা না বাৰিন্দাতে থৈ যাবা
কটলাকুচি মহিলা আয়োগের নবগঠিত স্ট্রং কমিটির সম্পাদিকা হিসাবে জেহাত ঘোষণা করব আইসু হক। সুতিয়া মাস্টরক লগ পাই তোকে বহাতো উচিত হব হক। মেথা চেথা খা বই যায় কিবা ও বুধেদা বুধেদা কক যায় বুধেদা সিধা সাদা মানু না মস্ত খং উঠছি ভুসি গেল তো তুমি ইটা বারেন্দাতে চিঠি থাকি যাবা লাগবো। নাওমান ভুল হয়ে গেল বুধেদা গুছি যাব বলে গম পাওয়া নাছিল বইবাই লাগব তো তুমি নামন বহা মোক আমি মাতি আছিল মই পটককে আহিম। আইব না আহিম দা বহা যাকতে যাক মই রক্ষছো যা। এই যাতা হল বুধেদাক কথাখিনি কবাই লাগছিল এক হিসাবে কঁঠাল গুটা ঘুরাই মিছা কথা কনাই দৌড়ে মস্ত তাও কিবা খং উঠব যি কর ভাবি চিন্তি করবা দাদাহাতে আর পেরে গুছি গেলি আমি গোটা একলা হবা লাগবো। নরে যাবা আয়োগর মস্ত শক্তি তো তো না আয়োগটো গঠন করলা ও একবার তো আয়োগটো ভাঙা আনে হয়েছিল কঁঠাল গুইটা ঘুরুই আরো নতুনকে আয়োগটো গঠন করলা মা আর মা আরো নতুনকে আয়োগটো যোগ দিল ইটা তো জাহাত ঘোষণা করা হব যি করা করি থাকা মনটুত কিবা ভয় ভাব আয়োগে জেহাত ঘোষণা করব দাদাহাতে গুছি যাব ও জেহাত কম্বাই পড়ি থাকব আমি একলা হবা লাগবো। মাই দিয়া ন দিন কেইটাত মাস্টার দাদাহাতে আমার সারথি আন হয়েছিল সারথির ভরসা নাই হে বৌ একলা মস্ত স্বার্থপর মানু কার কথা কইছ বুধেদা চুতিয়াদা দৌড়ে কথা কইছো কিবা কারণত যদি প্রণীতার লগত বিয়া হয়ে এতে থাকবে পারব বলে ভাবছি দো তিরি মরাত পাকা ঘর উঠা লাগবো বিয়ার পিছুর কথা পিছুত ভাবিম ভাববার সময় নাই আর বিয়া হলি পাখা গাজি উড়া মারব এটা বস্তু হবা পারে রিতার লগত বিয়া হলি সুতিয়াদে এই জায়গা এরবা নরে ও তেইতা খাতাং যাব মাস্টার দাদা যদি রিতেক বিয়া করে তাতে যা ঢকা থাকব আহ পাক ঘরক যা তাতে কথা পাতিম। ভাঙি নকই কিয় জেমবি নাকি তাহার কথা কইছো কেরপা আর মই আহি আছিলু হঠাৎ কেরপাই থমকি রইলা তারপর পাণ্ডকন এখানোর আড়ালত লুকলা ময়ও তদ্ধুর বানরি তারপর দেখি লুকালু তারপর কেরপাই দেখুন কবা দুল্লা সন্দেহজনক কেজনক কেজনক নহয়ে সন্দেহজনক আইবা সন্দেহ কছে আপনি দেখা নাই সাইবাই না পলু কেরপাই লগে লগে কলাক আহা আহা পিছবাই পাশে দি পলবা লাগবে ময়ও পাশে পাশে গেলু তারপর সি দাউর মারলাক ময়ও পাশে পাশে দাউর মারলু আন্ধারত কায় কক গেল গমে না পলু মই আহি আহি ঘর পালু কেরপা বা কহে গেল হায় আল্লাহ কেথেন বা কেরপা আল্লাহ পিয়ারি হব কিন্তু হয় হুমে গেছে কেরপার কিদনা ধর্ম পুলিশ আর নগে না পাক দেখি দুয়ে পলইছে কিও হরু চলি না চিনবা পারা নাছি জিএমবি বলি ভাবছি যায় এক গিলাস পানি খাও যা আপনি কিন্তু এগলা খানোর লগত ঘুরা বাদ দিয়ক কিবা সটকিলু নাকি জীবনত মই আর গাড়ির হুক নাপলু দে মায়ের হালত তলত এদেলি খুতুরা বিমলা মাধুরিও পেহি তুলি খা আ কি মাই কোর পর আইলি ঘ পায় হিসু রবা এ কথা তা কনফিউজন অকন হই আছো তাকে তোমার লগত ডিসকাস কইম বলি আহিলু কি মাই কাবার লগত কাইজা লাগছি কা লগত মাস্টরর লগত নাই লগা
মিছা ক'লেনো কি ডাল হ'ব, এতিয়া অকণ মিলা প্ৰীতি বাঢ়িছেহে। দে হওক দে, ভাল হলি ভাল। একদম আগদয় হৈ উঠা নাই, তথাপি বহুতখিনি লাইনত আহিছে। মাজে মাজে আকৌ বেলেগ ছোৱালীৰ প্ৰতি মই অমডাল দেখুৱাই দিয়ে নহয়, তেতিয়াহে মাথাটো গৰম হৈ যায়। কাৰ কথা হৈছে এই মহাৰাজৰ? এনিৱা, তুমি ৰীতা আয়োগখনত আকৌ নতুনকৈ জইনিং কৰিছা নেকি? নহয় এ, মোক কিবা সভা তিৰি বাচ্ছিয়ে। সভাতিৰি নহয় অ পেহী, সভানেত্ৰী। তে চাও, সেইটো পাতেই মোৰ পেটৰ চলিহেন খিলি ডাঙৰ বাপ দিছে মস্ত বাউহাৰ বুলি। অঁ, খিলি ইকজ্যোতিক মিম্বাইং আছিল আকৌ। তে চা, খিলি সেইটো বাপ দি ডাঙৰ পাতি থলাক না, মই সৰু কল্লাক না, খং উঠি গুচি আহিছোঁ। বেয়া কথা কৈছিল, এতিয়া আকৌ কিয় জইনিং কৰিলা? অ ইটা আৰু কথালো ইটা আহি মোক বুজলা, মোক কিবা পেচি দেনি পাতলাকে আৰু উমে গেলো দে। মোক তিজাৰাৰ পাতিছে, টকা পইচাবোৰ মোৰ হাতত থাকিব যে, পেয়াৰটো অকণ বেছি হ'ব, ময়ো থাকিম। পিছে এটা কথা মই ভাল নাপালোঁ। কি এমাই? আমি এই মহিলাবোৰৰ মাজত কঁঠাল গুটিয়া চোৱাক আকৌ কিয় এডভইচৰ পাতিলে? পাতক দে, কম দিহা দিছি বাচাই। খেলি মেলিখন তাতেই হ'ব, মহিলাৰ মাজত পুৰুষ সোমাই গ'ল যে, পুৰুষৰ ফালে ৰাইবোৰ যায় বুলিহে ভয় হৈছে। বতৰে জ্বলাইছি, পানী হৈছি না চব ফালে। মই যাওঁ নহল দে, খুৰাৰ আৰু কাকালৰ বিষ না, এই আপিকেইটাও অহা নাই দে। জীৱনত মই আৰু গাড়ীৰ সুখ নাপলো দে, হে পিছত কৰিম দে, মই হে নাংমান কাম কৰো দে, পাহি বাচা, এ মই লাৰাই নাই। এ হ'ব দে, ৰাখো দে। হে মামুই ফোন কৰিছিল হে, এ ফোন নাম্বাৰ নাছিল বোলে, এ জিতুৰ পৰা ল'লা। হেৰি নহয়, আমাৰ এই ক'লে গ'ল হে, এ প্ৰণীতাৰ কথা কৈছো। হা, মই নাইছিলো, মই আৰু আপোনাকে সুধবা খুজিছিলো। কি কথা কোৱা হে, হা ক'লে গ'ল তাই? মৰ্ণিং ৱাকত গৈছিলো, ভাল লাগে। ভাল লাগে হা? ঐ, ভাল লগা মুখেৰে ওলাই যাব হা? অচিনাকি ঠাই, অপহৰণ তপহৰণ কিমান হৈ আছে দেখিছো দেখোন। অ' ৰাম, মোকনো কোনে অপহৰণ কৰিব? এনেকে মুখে মুখে কথাটো ক'লে মানে মোৰ টিঙিচকে খংটো উঠে। এ মাই, হ'ব যা যা, ঐতকা কথা গেলা শুনি থাকবা নালাগে, সুচিত্ৰা দেখোন সদায় যায়। আজিও গৈছিল। নাই যাওক, তই যাব নোৱাৰ, জল জল মাই জল, ভিতৰত জল। মৰ্ণিং ৱাকলে যায়, কাৰ লগত বাৰ্তা পিটি আছেগে, ভগৱানহে জানে। এই ডালো মানে ভাল অশান্তি হৈছে দেই। হেৰা, এডাল লৈ যোৱা হে, শুনিছানে? হেৰা, কিবা খং উঠিব, এচাৰি ভাঙি পেলাম আপনাকে, মানে হেৰা। ক'ত আছিল হে? এখন কথা নাইট হোটেল নহৈছি মেডাম। নাইট হোটেল? নাইট চুপাৰ যেনকে ৰাতি চলে, এখনো মোৰ নাইট হোটেল হৈছি। নাইট হোটেল? কাটাখন দি কুম্ভী হিচাপে নেচি মেডাম। মই কেৰপাক আপুনি থকাৰ ব্যৱস্থা কৰি নেচি, থাকে খাই সেই দৰি থানা গুচি নাইট হোটেল হৈছি, থাকা খৰচ চব চলে। হোটেল হওক দিয়ক, হাইৱে ধাবা নহ'লেই হ'ল, য'তে পানীয় বিধৰো ব্যৱস্থা থাকে। এনিৱেজ, কঁঠাল গুটি আহি ওলাইছে, সি বোলে তাকেতো চাকচোন, হাফি যে কি যে হাহাকাৰ লগাই দিছিল। সেইটো জগৰ লগে থৈছোঁ দিয়ক বাইদেউ, যত চব এইটোত ধৰি হৈছে, সেইকাৰণে কথাবোৰ ফাইনেল নোহোৱাকৈ জনাবই নালাগে। ইচ্ছা কৰি তেনে কৰা নাই দিয়ক বাইদেউ, হাতান বাদি ঘৰত মানুহ নাই, ক'ৰবাত ভোখৰা তিৰি তাতে খাই বৈ টুং হৈছিল চাগে। মিছা বদনাম দিবা নাপে বাইদেউ, কঁঠালগুটা খুৰাৰ এইগিলাখান কুস্বভাৱ নাই। এটা কথা কওঁ বাইদেউ, বয়া নাপাব, যদি ভোখৰাত্ৰীৰ মদ বেছি বুলি জানেয়ে, থানাৰ পেৰেণ্টে নধৰে কিয়? পুৱাই পুৱাই থানাৰ মানুহক ডিউটি শিকাবাইছ, জলদি যা, মাথা চাথা খাৰাপ নকৰিবা। কঁঠালগুটা গুৱাহাটী গেল,
কোনোবা বজ্ৰ ঠিকাদাৰ আৰু শেষৰ ঠিকাদাৰে গাড়ীটো চাই গুৱাহাটীক লৈ গেল। শুনা আকৌ নাজনাকৈ এটা থানাত কেছ দিব আহিছ, লকাপত ভৰাই দিব পাৰো। দেখছে বাইদেউ, ভোক্ৰাত্ৰীৰ কথা ক'লি ডেকা চাহাবগতে জ্বলি যায়। এইখিনি কথা যাই ডেকা ছাৰে যে ভোক্ৰাত্ৰীক লগাব ফাইনেল। ভোক্ৰাত্ৰী যদি মোক কিবা কয়, মোক মাৰিবা নেকি? কিয় মাৰিম, থানাত কেছ দিম। ঠিক আছে, মোক জনাব ডেকা। ভোক্ৰাৰ ঘনীয়েকক কৈ দিয়ক যে দুই এদিনৰ ভিতৰতে মই ঘাটি উচ্ছেদ কৰিম। শুনিলা এতিয়া তোনা যাওক। আহোঁ দিয়ক বাইদেউ। ভোক্ৰাত্ৰীৰ বেকত এম এল এ আছে হে মেডাম। হ'ব দিয়ক। আয়োগৰ মতে এই কলা দিনত বিয়া কৰিলি আপোনালোকে গাঁও এৰি যাব লাগিব। নো প্ৰব্লেম, এৰি যাম। কথা হ'ল কোনো আয়োগৰ মতে নহয়, আমি কোনো আয়োগ চায়োগ নামানো। অঁ, যিদিনা খুৰীদৈ ক'ব আমাক ঘৰ খালী কৰিবলৈ, সেইদিনা আমি খালী কৰি যাম। ইমান গৰম কথা ক'ব পাৰা হ'ল? এয়া সেইটোৰ কথা নহয়, এ চুটি এটাৰ কথা। অ' বন্ধু, কোৱা চাপ্ৰিলি, মেঘ নুগুছে। কালি আমাৰ আয়োগৰ সম্পাদিকাই জেহাদ ঘোষণা কৰাওঁতে আপুনি কিয় পলা? ইমান কামোৰ সহ্য কৰি থাকিব পাৰি নেকি? এতিয়া আকৌ তুমি কামুৰিবা চাগে। কামৰ কথা নাহে, আয়োগৰ ফালৰ পৰাই জেহাদ ঘোষণা হৈ গ'ল। আমাৰ মহিলা আয়োগৰ কথা নামনাকে, চুতীয়াদাই বিয়া কৰাব নোৱাৰিব। মিহিৰাম চুতীয়াই বিয়া কৰাব ফাইনেল। অ, আয়োগৰ মতে এই কলা দিনত বিয়া কৰিলি আপোনালোকে গাঁও এৰি যাব লাগিব। নো প্ৰব্লেম, এৰি যাম। কথা হ'ল কোনো আয়োগৰ মতে নহয়, আমি কোনো আয়োগ চায়োগ নামানো। অঁ, যিদিনা খুৰীদৈ ক'ব আমাক ঘৰ খালী কৰিবলৈ, সেইদিনা আমি খালী কৰি যাম। ইমান গৰম কথা ক'ব পাৰা হ'ল? এয়া সেইটোৰ কথা নহয়, এ চুটি এটাৰ কথা। এখেতে টেপ ৰেকৰ্ডাৰ বাজা দি বাজি উঠছি। অ শুনক, কৈ দিব চুতীয়াদাক আয়োগৰ কথা নামেনিলে ভীষণ বেয়া কথা হ'ব, বহুত জ্বালা কালা হ'ব, বিয়া কৰাব নোৱাৰিব। বৰলাৰ বিয়া প্ৰণীতাৰ লগত ফাইনেল। কৰাব নোৱাৰে। অঁ পাৰিব বিয়া কৰাবা, কিন্তু আমাৰ আয়োগৰ সম্পাদিকাক বিয়া কৰাব লাগিব। কি কি ক'লা? ৰীতিয়া, ৰীতিয়া ৰাজবংশীক বিয়া কৰাব লাগিব। বিৰত টেনচন হৈ গৈছে হা। কিহৰ টেনচন? যুদ্ধ কৰিব নালাগে, যুদ্ধ কৰি খাইবা নোৱাৰি, বিৰত লাজ লাগে আ। কিহৰ লাজ? যুদ্ধ কৰি হাৰাটো বিৰত লাজৰ কথাটো। ঐ, এইবোৰ কাৰ হামো কি কৈ আছ, মই হলে একো বুজি পোৱা নাই। মহিলা আয়োগ গঠন কৰি চুতীয়া মাষ্টৰৰ বিয়াখনে যদি বন্ধ কৰিব নোৱাৰো, কম লাজৰ কথা হ'ব। চুতীয়া চাওঁ বিয়াখন ৰখোৱা কামটো মোৰ ভাল লগা নাই, তথাপি আয়োগৰ ক্ষেত্ৰত মানি লৈছো। কথা হ'ল, কালি ডালিঙৰ লগত মই আলোচনা কৰিছোঁ, অকল চুতীয়া চাওঁ বিয়াখন ৰখোৱাটোৱে আয়োগৰ লক্ষ্য হ'ব নালাগে, বেলেগ বেলেগ ষ্টেপ ল'ব লাগে। যেনে বখুৰা তিৰিঘৰ মদ বিক্ৰী কৰা, সেইটো বন্ধ কৰিব লাগে। গাঁৱৰ দোকানবোৰত যোৱা আড্ডা বহে, সেইটো বন্ধ কৰিব লাগে। মুঠতে গাঁওখনত চলি থকা বে আইনী কামবোৰ বিলকুল বন্ধ হ'ব লাগে। কৰিমতো, ষ্টেপ বাই ষ্টেপ কৰিম। হকিতেই চাই এই মাত্ৰ সভানেত্ৰী হিচাপে পেহীকো কওঁ। অ, ইটা সভানেত্ৰী নহয়তো, ইটা প্ৰেচিডেণ্টনি কৰি দিলোঁ। যিয়ে হওক, পেহীকো কওঁ, আমাৰ মূল লক্ষ্য হ'ব বখুৰা তিৰিঘৰ মদৰ আড্ডা বন্ধ কৰা, যোৱাৰ আড্ডা বন্ধ কৰা। অ অলবি, মোৰ লগত একফালৰ পৰা ভাঙি যাম। আমাৰ সেইটো কৰিব নোৱাৰ, থানাত খবৰ দিব লাগিব। থানাই যদি একো ষ্টেপ নলয় তেতিয়াহে আমি ষ্টেপ ল'ম। অ, আৰু এটা ষ্টেপ আমি ল'ম দেই। কি ষ্টেপ ল'বা? আমাৰ বৈকুণ্ঠই মদ খাই তিৰিটোক বৰ অত্যাচাৰ কৰে, আমি গোটেই মাখাই যাই ছোৱালীটিক উপম দেই। ঠিক কৈছ, কিহৰ গোপনীয় কথা ক'ব আহিলা? গোপন কথা? আপোনালোকে গোপনে কাম কৰিলে তাহোঁ ধৰা পৰিব, আৰু আপোনালোকে গোপনে নাৰখিলে মই মাৰা যাব লাগিব। কি কথা কৈছে, ফুটাই নকয় কিয়? ক'বও ভয় লাগে, নকলিও গুণা কৰা হেন হয়। গুণা নকৰিবা, কি ক'বা খুজিছ ক? আমাৰ গাঁৱত সন্ত্ৰাসবাদী ঘাটি পাতিছে দিয়ক। আমুল,
জুনিয়র হর্লিক্স, ইন্ডিকা ইজি হেয়ার কালার, লেকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল।